नमस्कार प्रिय दर्शक आपनलगे साबले आरंभ करिसे दैनन्दिन बार्ता ग्रुपर डिजिटल संयोजन डीबी न्यूज आरो म प्रांजल हरमाय आरंभ करिबोले लैछो आजिर पॉजिटिव असाम दरंगत आयोजन करा होल दरंगर ऐतिह्यमंडित लोककृष्टि ढेपाढोलर एक विशेष प्रशिक्षण कर्मशालार सिपाजार सांस्कृतिक केन्द्र द्वारा आयोजित सांस्कृतिक नवजागरण अभियान उद्योग तथा उत्साह सांस्कृतिक गोष्ठी सहयोग सिपाजार ज्ञानमालिनी संघर बी जो 15 दिनिया कर्मशालार अंत अनुषित है सामरणी अनुष्ठान एकांश स्थानीय राइजर उपस्थित सिपाजार साहित्य सभार सभापति चंद्रकान्त नाथे सभापतित्व करा सभात उपस्थित थके नाट्य प्रदीप रजनीकान्त नाथ साहित्य पेन्शनर शशीधर नाथके धरी भाले संख्यक गण्यमान्य लोक सिपाजार सांस्कृतिक केन्द्र संचालिका धनदा दास हजरीका आदरणी भाषण प्रदान कर सभार आत धरी कर्मशालार अन्यतम उद्योक्ता ज्योतिष कुमार नाथे प्रफुल्ल नाथ শুক্লেশ্বর শইকীয়া আর সোণেশ্বর বনিয়ার তত্ত্বাবধানত চলা প্রশিক্ষণটোত অংশগ্রহণ করেছিল 28 গৰাকী শিক্ষার্থীয়ে ক্রমে দরঙর অন্যতম লোককৃষ্টির ঢেপা ঢোল হেরাই যাব ধরার বাবে ইয়াক যুবচামর মাজত আকৃষ্ট করবলে আয়োজন করা এই কর্মশালায় শিক্ষার্থীসলক যথেষ্ট উৎসাহ দিব বলে আশা করেছে দরঙি রাইজে। আমার শিপাঝরত 15 দিনকে যে ঢেপা ঢেলিয়া প্রশিক্ষণ শিবির হয়েছিল এই প্রশিক্ষণ শিবিরের সামরণী অনুষ্ঠান আহি যথেষ্ট আনন্দিত হয়েছে এই কারণে যে এই ঢেপাঢুলিয়া আপুলগিয়া কৃষ্টি দরঙি কলা কৃষ্টি একটা আপুলগিয়া কৃষ্টি এই কৃষ্টিটা শিকিবর কারণে বহুতো লড়া বিশেষকে শিশু আগবাড়ি আছে আমার সিপাজার বিজে বালিকা প্রাথমিক বিদ্যালয় বা সিপাজার উচ্চতর মাধ্যমিক আর বহুমুখী বিদ্যালয়ের বেশিরভাগ আছে হেপি চাইল্ডরও আছে জাতীয় বিদ্যালয়েরও আছে গতি মই ভাবো এটা একটা মহৎ প্রচেষ্টা মুখ্যমন্ত্রী মহোদয়ক এই সকলে মই ধন্যবাদ জানাইছো। দরঙর পৰা জয়দেব ডেকা আৰু টংলার পৰা অৰূপ পৰৰ রিপোর্ট ডিবি নিউজ। অসমৰ থলুৱা খাদ্য আৰু অৰুণাচলী খাদ্যাভ্যাসেৰে খৈৰাবাৰীৰ কেফে ব্লুজত বড়ো যুৱতীৰ অন্য এক ব্যতিক্ৰমী নিদৰ্শন। অসমীয়া লোক সংস্কৃতিৰ বিভিন্ন উপাদানেৰে সজাই তোলা হৈছে এই কেফে ব্লুজ নামৰ খাদ্য প্ৰতিষ্ঠানখন। যি সময়ত অসমৰ বহু যুৱক যুৱতী নিজ কৰ্মসংস্থাপনৰ বাবে হাবাথুৰি খোৱা পৰিলক্ষিত হৈছে তেনেকুৱা সময়তে অসমৰ থলুৱা খাদ্য আৰু অৰুণাচলী খাদ্যাভ্যাসেৰে ওদালগুৰি জিলাৰ অন্তৰ্গত খৈৰাবাৰীত নতুনকৈ স্থাপন কৰা এই কেফে ব্লুজত পিতৃ আৰু দুই যুৱতীয়ে অন্য এক ব্যতিক্ৰমী নিদৰ্শন দাঙি ধৰিছে। দুলাল বসুমতারীর নেতৃত্বত গড়ি উঠিছে কেফে ব্লুজ। আনহাতে বসুমতারীর দুই কন্যা বর্তমান হোটেল ম্যানেজমেন্ট বিষয়ত অধ্যয়নরত। এতিয়া এই দুই কন্যাও কেফে ব্লুজত ব্যস্ত হয়ে পড়ছে। প্রায় 12 জনমান কর্মচারী আছে কেফে ব্লুজত। আসল কথা হল কি, মই একচুয়ালি মই ইটানগরত অরুণাচল প্রদেশত মই বিজনেস করে আছো। কিন্তু বিজনেস করে করে এটা এই যে লকডাউনের টাইমত মো ছোৱালী দুজন আছে, লড়া দুজন আছে, ছোৱালী দুজন একচুয়ালি দিল্লীত মানে ট্রেনিং করে আছে। ট্রেনিং তো করে আসলে কিন্তু এটা তো যেটা মহামারীর মানে সময়ের টাইম মানে বহু কষ্ট পালে, তেতিয়া মই ভাবিলো একো কর্মসংস্থান নাই, গতি গাঁওতে আহক কিবা এটা করো, ময়ও হেল্প করো, সবে মিলি কিনে আমি এটা রেস্টুরেন্টই খুলো। ধুনিয়াকৈ খুলি কিনে আমার ইয়ার অঞ্চলের মানুষকিটা কেনেকুৱা ধুনিয়াকে আমি বাহিরত যা বস্তু আমি ব্যবহার করে খাই আইছো সেইকেইটা খুবই কিনে কিবা একটা ভাল সংস্কৃতি আনিব পাৰিম নেকি বলে ভাবিয়ে মই এই কেফে ব্লুজটো মই খুলিছো। দৰঙত আয়োজন করা হল নখোৱা উৎসব। ক্রমে গ্রাম্য জীবনের পর হেরাই যাব ধরা পরম্পরা ধরে রাখবলৈ দক্ষিণ মালিবাড়িতারি হরিমন্দির উন্নয়ন সমিতিয়ে পালন করেছে এই সমূহিয়া নখোৱা উৎসব। এই নখোৱাত উপস্থিত আছিল সিপাজার সমষ্টির বিধায়ক বিনন্দ কুমার শইকীয়া। আঘন মাহ অসমীয়া কৃষিজীবীর অতিকৈ আপন মাহ। আঘনৰ পথাৰত পকা ধানৰ মলমলীয়া গোন্ধ চৌদিশে। কৃষকৰ হাড় ভগা পৰিশ্ৰমৰ ফসল সোণগুটি ঘৰলৈ আনি সকলোৱে মিলি ন ভাত খোৱাৰ পৰম্পৰা আছে গাঁৱৰ চহা কৃষকসকলৰ মাজত। তেনে পৰম্পৰা ধৰি ৰখাৰ চেষ্টা
মালিবাৰীতাৰী ডুকুৰী কৃষক পৰিয়ালৰ। যান্ত্ৰিকতাৰ যুগত গ্ৰাম্য সমাজৰ পৰা হেৰাই যাব ধৰিছে নখোৱা উৎসৱ। এই সমূহীয়া নখোৱা উৎসৱত অতিথি হিচাপে উপস্থিত থাকি চিপাজাৰ সমষ্টিৰ বিধায়ক বিনন্দ কুমাৰ শইকীয়াই কৃষক ৰাইজে পৰম্পৰা ধৰি ৰাখিবলৈ চেষ্টা কৰা এনে অনুষ্ঠানৰ ৰূপায়ণৰ বাবে শলাগ লয়। বিধায়কে নখোৱা চহা জীৱনৰ এক ৰূপৰেখা বুলিও অভিহিত কৰে। আনন্দিত, আজি আমাৰ আঘোণমহীয়া নখোৱা উৎসৱলৈ দক্ষিণ মালিবাৰীতাৰী ৰাইজে মোক নিমন্ত্ৰণ জনাইছিলে আৰু মই বহু ব্যস্ততাৰ মাজত হ'লেও আহি মই ইয়াতে উপস্থিত হ'বলৈ পাই মই অতি আনন্দিত। আমাৰ অসমীয়া সমাজৰ যিটো পৰম্পৰা আঘোণমহীয়া নখোৱা অনুষ্ঠান, এই অনুষ্ঠান এতিয়া আকৌ ন ৰূপত আজিকালি আমাৰ গয়া ৰাইজে পাতিবলৈ লৈছে, হেৰাই যাব ধৰিছিলে। গতিকে এই অনুষ্ঠানত থাকিবলৈ পোৱাটো সঁচাকৈ সৌভাগ্যৰ কথা, মই কৃতজ্ঞ ৰাইজৰ ওচৰত। আৰু এয়া আছিল আজিৰ পজিটিভ আছাম, আৰু আশা কৰোঁ এই তিনিটা ইতিবাচক বাতৰিয়ে আপোনালোকৰ মনত কিছু হ'লেও ইতিবাচক চিন্তাৰ সঞ্চাৰ কৰিছে। ইয়াৰ লগে লগে আজিৰ পজিটিভ আছামৰ পৰা মই প্ৰাঞ্জল শৰ্মাই বিদায় লৈছোঁ। আপোনালোকে চাই থাকক দৈনন্দিন বাৰ্তা গ্ৰুপৰ ডিজিটেল সংযোজন ডিবি নিউজ। ধন্যবাদ। ডিবি নিউজ।